সমাজ কমেণ্ট অকল ডি ডাব্লিউত এপ্লাই কৰা সকলৰ বাবে সুখবৰ, যিসকলে নেকি ডি ডাব্লিউত এপ্লাই কৰিছিল বিভিন্ন ধৰণৰ পোষ্টত গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ বাবে। তো তেওঁলোকৰ বিভিন্ন ধৰণৰ ড্ৰাইভাৰ, কম্পিউটাৰ এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ পোষ্টত এপ্লাই কৰা সকলৰ বাবে সুখবৰ যে তেওঁলোকৰ যি এক্সাম ডেট ইতিমধ্যে ৰিলিজ হৈছে। মই অলৰেডি এটা ভিডিঅ' বনাইছিলোঁ, তাত কোৱা হৈছিল যে ছেপ্টেম্বৰ মাহতে আপোনালোকৰ এক্সামিনেশ্যন, যিমানবিলাক এক্সাম আছিল ডি ডাব্লিউৰ সকলোবিলাক এক্সাম অনুষ্ঠিত কৰা হ'ব। ইয়াৰ উপৰিও ঠিক তেনেদৰেই এই ছেপ্টেম্বৰ মাহতে আপোনালোকৰ এক্সামবিলাক অনুষ্ঠিত কৰা হ'ব বিভিন্ন ধৰণৰ পোষ্টৰ, আৰু বিভিন্ন ধৰণৰ পোষ্টৰ বাবে যি এক্সাম অনুষ্ঠিত কৰা হ'ব তাৰ বাবে যি আপোনালোকৰ এডমিট কাৰ্ড, সেইটো মধ্যে ইতিমধ্যে এভেইলেবল হৈ গৈছে। এভেইলেবল হোৱা নাই, কেতিয়া এভেইলেবল হ'ব তাৰ বিষয়ে মই কৈছোঁ, অহাকালি এক ছেপ্টেম্বৰ দিনা আপোনালোকৰ এডমিট কাৰ্ডসমূহ এভেইলেবল হ'ব। তো কেনেকৈ ডাউনলোড কৰিব, আৰু ইয়াৰ উপৰিও বহু সকলোবিলাক এডমিট কাৰ্ড এভেইলেবল হোৱা নাই, কোনবিলাক পোষ্টৰ বাবে এপ্লাই কৰা এডমিট কাৰ্ডসমূহ এভেইলেবল হৈছে তাৰ বিষয়ে মই ক'ম ভিডিঅ'টোত। তো আহক ভিডিঅ'টো সোনকালতে আৰম্ভ কৰোঁ। তো এইখন হৈছে সেইখন লিষ্ট যি পোষ্ট নেম হিচাপে আনফালে আছে এভেইলেবল এডমিট কাৰ্ডৰ ডেটবিলাক। তো ফাৰ্ষ্ট অফ অল আমি ড্ৰাইভাৰ এইচ কিউৰ ওপৰতে কথা পাতিম। ড্ৰাইভাৰ যিটো এইচ কিউ, সেইটো 1 ছেপ্টেম্বৰ 2019 আপোনালোকৰ এডমিট কাৰ্ডসমূহ এভেইলেবল হৈ যাব। তাৰপিছত আহিল জুনিয়ৰ এছিষ্টেণ্ট এইচ কিউ, যিটো 1 ছেপ্টেম্বৰ অৰ্থাৎ অহাকালি 1 ছেপ্টেম্বৰ দিনা এভেইলেবল হ'ব। ইয়াৰ ওপৰত জুনিয়ৰ এছিষ্টেণ্ট যিটো এফ এল ই বুলি কোৱা হয়, সেইটো 1 ছেপ্টেম্বৰ দিনাই আপোনালোকৰ এডমিট কাৰ্ডসমূহ এভেইলেবল হ'ব। অৰ্থাৎ আপোনালোকে 1 ছেপ্টেম্বৰ দিনাই এই সকলো তিনিটা পোষ্টৰ বাবে এডমিট কাৰ্ডসমূহ এপ্লাই ডাউনলোড কৰিব পাৰিব। ইয়াৰ পিছত আহিল কম্পিউটাৰ এফ এল ই বুলি কোৱা হয়, যিটো 8 ছেপ্টেম্বৰ দিনা আপোনালোকে ডাউনলোড কৰিব পাৰিব। লগতে ষ্টেজিকেল এছিষ্টেণ্ট যিটো এফ এল ই, সেইটো 8 ছেপ্টেম্বৰ দিনা। তাৰ উপৰিও যিটো গ্ৰেড ফ'ৰৰ বাবে যি প্ৰিয়ন আৰু নাইটছকিটাৰ আছিল তাৰ বাবেও আপোনালোকৰ যি এডমিট কাৰ্ড, সেইটো 8 ছেপ্টেম্বৰ দিনা এভেইলেবল হ'ব। ইয়াৰ উপৰি আপোনালোকৰ যি এই ড্ৰাইভাৰ, জুনিয়ৰ এছিষ্টেণ্ট তথা জুনিয়ৰ এছিষ্টেণ্ট কম্পিউটাৰ, তাৰপিছত ষ্টেডিকেল এছিষ্টেণ্ট গ্ৰেড ফ'ৰৰ পিয়ন নাইট ষ্টেডিকেল, এই সকলোবিলাক এক্সাম কেতিয়া অনুষ্ঠিত হ'ব তাৰ বিষয়ে মই কৈছোঁ। এতিয়া মই কথা ক'লোঁ যে এডমিট কাৰ্ড এভেইলেবল ডেটবিলাক ক'লোঁ, লিংকবিলাক যিমানবিলাক লিংক আছিল, যোন ড্ৰাইভাৰ, জুনিয়ৰ এছিষ্টেণ্ট সকলোবিলাক ডিফাৰেণ্ট যিবিলাক লিংকছ আছিল সকলোবিলাক আপোনালোকৰ ডেট অনুযায়ী এভেইলেবল হৈ যাব। ডেছক্ৰিপশ্যনত সকলোবিলাক লিংক দিয়া আছে, যিটো লিংক আপোনালোকৰ এভেইলেবল হ'ব এই ডেট অনুসৰি। তো এতিয়া কথাটো হ'ল এক্সাম কেতিয়া অনুষ্ঠিত হ'ব তাৰ বিষয়ে মই কৈছোঁ আপোনালোকক। তো এইখন হৈছে পোষ্ট ৱাইজ ৰিটেন এক্সামিনৰ ডেটবিলাক। তো প্ৰথম কথা কৈছোঁ ড্ৰাইভাৰ যিটো এইচ কিউ বুলি কোৱা হয়, তাৰ এক্সাম অনুষ্ঠিত হ'ব 7 ছেপ্টেম্বৰ দিনা 2:00 পৰা 3:00 ভিতৰত। তাৰপিছত জুনিয়ৰ এছিষ্টেণ্ট যিটো এইচ কিউ আছিল, সেইটো 8 ছেপ্টেম্বৰ 2019 আপোনালোকৰ এক্সামিনেশ্যন অনুষ্ঠিত হ'ব। অৰ্থাৎ 10:00 পৰা 12:00 এক্সাম আপোনালোকৰ সমাপ্ত হ'ব, যিটো মৰ্ণিং ছেশ্যনত থাকিব আপোনালোকৰ এক্সাম। তাৰপিছত জুনিয়ৰ এছিষ্টেণ্ট যিটো এফ এল ই, সেইটো 8 ছেপ্টেম্বৰ 2019 2:00 পৰা আৰম্ভ কৰি 4:30 আপোনালোকৰ এক্সাম শেষ হ'ব। তাৰপিছত কম্পিউটাৰ যিটো এফ এল ই, সেইটো এক্সামিনেশ্যন অনুষ্ঠিত হ'ব 14 ছেপ্টেম্বৰৰ 2:00 পৰা 4:00 ভিতৰত। তাৰপিছত ছেজিকেল এছিষ্টেণ্ট এফ এল ই, সেইটো 15 ছেপ্টেম্বৰ 2019 ৰাতিপুৱাৰ ভাগত হ'ব 10:00 পৰা 12:00 ভিতৰত। তাৰপিছত গ্ৰেড ফ'ৰ যিটো পিয়নৰ নাট্যকেইটাৰ বাবে এপ্লাই কৰিছিল গ্ৰেড ফ'ৰত, তো তেওঁলোকৰ এক্সাম অনুষ্ঠিত হ'ব 15 ছেপ্টেম্বৰ 2019 যিটো এক্সাম আছিল 2:00 পৰা 3:00 ভিতৰত অনুষ্ঠিত হ'ব। তো এইখিনি আছিল ক'বলগীয়া কথা। ইয়াৰ উপৰিও যদি কেনেকৈ আপোনালোকে ডাউনলোড কৰিব তাৰ বিষয়ে মই কৈছোঁ, আপোনালোকক ডাউনলোড কৰিবৰ বাবে আপোনালোকৰ প্ৰয়োজন হ'ব ৰেজিষ্ট্ৰেশ্যন আইডিটো, ইয়াৰ উপৰিও ডেট অফ বাৰ্থটো। তো যেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন আইডি আৰু ডেট অফ বাৰ্থটো আপোনালোকে ৰেচপেক্টিভ যিটো এডমিট কাৰ্ডৰ লিংক আছিল, ডাউনলোড এডমিট কাৰ্ডৰ লিংক, তাতে বহাই দিলে আপোনালোকৰ যি ই এডমিট কাৰ্ড সেইটো ডাউনলোড কৰিব পাৰিব। আৰু এডমিট কাৰ্ড ডাউনলোড কৰাৰ পিছতে আপোনালোকে গম পাব যে আপোনালোকৰ এক্সাম কোনখন ডিষ্ট্ৰিক্টত আপোনাৰ অনুষ্ঠিত হ'ব। তো আপোনালোকে গম পাব এডমিট কাৰ্ডৰ ডাউনলোড কৰাৰ পিছত, সকলোবিলাকৰ এডমিট কাৰ্ডত বিভিন্ন ধৰণৰ ডিষ্ট্ৰিক্টৰ নাম লিখা আছে, ক'ত ক'ত আপোনালোকে এক্সাম হ'ব, তাত এক্সাম চেণ্টাৰ ডিপবিলাক দিয়া আছে। তো আপোনালোকৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি আপোনালোকে ভাবে যে চেনেলটোই আপোনালোকক কিবা সহায় কৰিছে তেতিয়াহ'লে ডেফিনেটলি নতুনকৈ অহাবিলাকে ছাবস্ক্ৰাইব কৰিব। তো ধন্যবাদ, লাইক, থেংক ইউ।